কলা আল কাটাৰ কলা বেহা হয় শোণিতপুৰ জিলাৰ ঠেলামৰাৰ কাৱৈমাৰীত দীৰ্ঘদিনৰ পৰা চলি আহিছিল কলা আল কাট্ৰাৰ কলা বেহা আৰু অৱশেষত ঠেলামৰা আৰক্ষীয়ে এই যি চোৰাং কাৰবাৰ এই চোৰাং কাৰবাৰ উৎখাত কৰিলে ঠেলামৰাৰ কাৱৈমাৰীৰ গাভৰু দলঙৰ সমীপত নাথ ধাবাত যি আচলতে এজন যি চোৰাং ব্যৱসায়ী টাফাজোল এই টাফাজোলে দীৰ্ঘদিনৰ পৰা ইয়াতে চোৰাং কাৰবাৰ কৰি আহিছিলে এই ক'লা আল কাটা আৰু চোৰাং তেলৰ যি কাৰোবাৰ কৰি আহিছিলে অৱশেষত আৰক্ষীয়ে উৎখাত কৰিলে আৰু ইতিমধ্যে এই ঘটনা সন্দৰ্ভত আৰক্ষীয়ে জয়নাল আবেদিন নামৰ এজন যুৱকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ঠেলামৰা আৰক্ষী আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম এয়া হৈছে ঠেলামৰা আৰক্ষী থানাৰ অন্তৰ্গত কাৱৈমাৰীৰ যি গাভৰু দলঙৰ সমীপত নাথাবাৰ যি চৌহদ আছে ইয়াৰ কাষতে থকা এই স্থানতেই এনেধৰণে এজন যুৱক দীৰ্ঘদিনৰ পৰা এই চোৰাং বেহা চলাই আহিছিলে কলা আল কাটাৰ কলা বেহা মই দৃশ্য দেখাইছোঁ এনেধৰণে বৃহৎ পৰিমাণৰ ড্ৰামে ড্ৰামে যি কলা আল কাটাৰ অৱশেষত আৰক্ষীয়ে এক গোপন সূত্ৰৰ পম্পেদি আৰক্ষীয়ে এয়া জব্দ কৰিবলৈ সক্ষম হৈছে মই দৃশ্য দেখাইছোঁ এনেধৰণে ঊনৈছ ড্ৰাম ঊনৈছ ড্ৰাম যি ক'লা আলকাত্ৰা কলা আলকাত্ৰা ঠেলামৰা আৰক্ষীয়ে এনেধৰণে জব্দ কৰিবলৈ সক্ষম হৈছে আৰু এই যিগৰাকী যুৱক যিগৰাকী যুৱক আচলতে এই ঘটনাত জড়িত মূল অভিযুক্ত টাফাজুল ইছলাম তাফাদুল ইছলাম ইতিমধ্যে পলাতক আছে আৰু আৰক্ষীয়ে জয়নাল আবেদিন নামৰ এজন যুৱকক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে এক বৃহৎ আচলতে চোৰাং কাৰবাৰ মই দৃশ্য দেখাইছোঁ এনেধৰণে পৰি আছে চাওক এয়া কলা আলকাত্ৰা এইসমূহ আৰু ইয়াত তেওঁলোকে এনেধৰণে দীৰ্ঘদিনৰ পৰা এই চোৰাং বেহা চলাই আহিছিলে এই লাইন হোটেল যি নাথ ধাবাৰ সমীপত তেওঁলোকে এটা ব্যৱসায়িক প্ৰতিষ্ঠান গঢ়ি তুলিছিলে আৰু ইয়াত চোৰাং কাৰবাৰ দীৰ্ঘদিনৰ পৰা কৰি আহিছিলে আৰু অৱশেষত আৰক্ষীয়ে এক গোপন সূত্ৰৰ পম খেদি এই যি চোৰাং কাৰবাৰ উৎখাত কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখাইছোঁ এনেধৰণে বৃহৎ পৰিমাণৰ যি চোৰাং যি আল কাটাৰ যি বেহা তেওঁলোকে চলাই আহিছিলে অৱশেষত আৰক্ষীয়ে উৎখাত কৰিছে আৰু জয়নাল আবেদিন নামৰ এজন যুৱকক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু যিগৰাকী মূল অভিযুক্ত টাফাজুল এই টাফাজুল এতিয়াও কিন্তু আৰক্ষীৰ জালত পৰা নাই আৰক্ষীয়ে এই সন্দৰ্ভত তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে আৰু জয়নাল আবেদিনক ইতিমধ্যে আৰক্ষীয়ে এক গোচৰ ৰুজু কৰি আজি তেজপুৰ ন্যায়িক দণ্ডাধিকৰ আদালতত হাজিৰ কৰাৰ অন্তত জেল হাজুতলৈ প্ৰেৰণ কৰিব সেয়া যিয়েই নহওক কিন্তু দীৰ্ঘদিনৰ পৰা এনেধৰণে ঠেলামৰাৰ কাৱৈমাৰীত এই গাভৰু দলঙৰ সমীপত এক চোৰাং কাৰবাৰ কৰি আহিছিলে ক'লা আলকাত্ৰাৰ ক'লা বেহা আৰু চোৰাং তেলৰ যি চোৰাং বেহা তেওঁলোকে ইয়াত কৰি আহিছিলে অৱশেষত আৰক্ষীয়ে উৎখাত কৰিবলৈ সক্ষম হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ